Hello everyone, welcome back to Explore the Rock. আজি বহুত দিনৰ মূৰত ভিডিঅ' দিবলৈ ওলাইছো আৰু আপোনালোকে চাগে গম পাইছে ভিডিঅ'টো কি হ'ল সৰুৰে পৰা বহুত কেইটা সপোন আছিল এই সপোনৰ ভিতৰত এয়াও এটা যিটো সৰুৰে পৰা মানে সকলোৰে বহুত ল'ৰাৰে সকলো ল'ৰাৰে এটা মনৰ আশা থাকে সপোন থাকে কিছুমান সকলো ল'ৰাৰে নহয় সকলো মানুহৰে সপোন থাকে কিন্তু ল'ৰাৰ সপোনটো অলপ বেলেগ মানে গাড়ী মটৰৰ প্ৰতি বেছি চকিন তো মোৰো এটা সপোন আছিল বাইক এখন লোৱা সৰুতে বহুত সকলোকে দেখি থাকোঁ বাইক চলাই গৈ থাকে আমি চাইকেল লৈ স্কুলত যাওঁ লাইন বাছত যাওঁ কিন্তু লগৰবিলাকৰ বাইক আছে সকলোৱে যাই থাকে কিন্তু মই তেতিয়াই ভাবিছিলোঁ যে বাইক ল'ম ময়ো ল'ম কিন্তু নিজাকৈ ল'ম নিজে যেতিয়া কিবা কৰিব পাৰোঁ তেতিয়াই ঘৰৰ প্ৰেছাৰ ঘৰত প্ৰেছাৰ দি বা ঘৰত গালি গালাজ পাৰি ঘৰত খং কৰি সেনেকৈ নহয় তো নিজাকৈ এটা কিবা কৰিহে ল'ম সেইকাৰণে বাইকখন হয়তো লওঁতে পলম হ'ব পাৰে বহুত দেৰি হ'ব পাৰে কিন্তু নাও আই এম ছেটিছফাইড এতিয়া মই মানে ভাল লাগিছে নিজাকৈ ল'ব যেতিয়া পাৰিছোঁ সেইটোৱে ভাল লাগিছে ছেপ্টেম্বৰত মই হাণ্টাৰ 350 ৰয়েল এনফিল্ডৰ যিখন নতুনকৈ ওলাইছে এইখন ল'লোঁ তো এইখন লোৱাৰ কাৰণটো কি সেইটো মই কৈছোঁ সৰুৰে পৰা সপোন আছিল যে ৰয়েল এনফিল্ড চলাম সকলোকে দেখি থাকোঁ চলাম মন যায় আমাৰো কিন্তু আমাৰ কাৰণে বহুত হেভি মেটিয়ৰ হওক বা হিমালয়ান হওক বা বুলেট হওক আমাৰ কাৰণে বহুত হেভি হয় অলপ অসুবিধা হয় প্ৰব্লেম হয় কণ্ট্ৰলৰ কাৰণে কিন্তু এতিয়া নতুনকৈ ওলালে এইখন হাণ্টাৰ 350 তো এইখন অলপ ৰিচাৰ্চ কৰিলোঁ ইউটিউবতো চালোঁ বহুত মানুহ জানা মানুহ সুধিলোঁ তো এইখন আমাৰ কাৰণে মানে আগৰ কেইখনতকৈ অলপ ৱেইটটো কম মানে কণ্ট্ৰল কৰাটো অলপ বেছি সুবিধা হয় সেইকাৰণে এইখন পচন্দ কৰিলোঁ ৰেবেল ব্লু বুলি কয় এইটো কালাৰৰ কালাৰটো কেনেকুৱা লাগিছে আপোনালোকে প্লিজ কমেণ্টত জনাব এইটো সকলোৰে পচন্দ হৈছে সকলোৱে দেখি কিনে কৈছে বহুত ভাল লাগিছে আপোনালোকৰ কেনে লাগিছে জনাব মোৰ ভিডিঅ' যিসকলে চাই মোক বহুতে কৈ আছে ভিডিঅ' কিয় বনোৱা নাই তো মোৰ অলপ প্ৰব্লেম হৈছিল কিছুমান পাৰ্চনেল প্ৰব্লেম আৰু কিবা প্ৰব্লেম বনোৱা নাই আৰু বহুতে কৈ আছে যে গাড়ীখন ল'লি গাড়ীখন বনোৱা ভিডিঅ' কিয় লোৱা নাই গাড়ীখন লোৱা ভিডিঅ'টো কিয় বনোৱা নাই জানেনে সকলোৱে গাড়ী বা মোবাইল হওক কিবা কিবা এটা বস্তু ল'লেই ভিডিঅ' বনায় তো সেইকাৰণে মই বনোৱা নাই কিন্তু মই ভাবিছোঁ যে মই একমাহ দুমাহ অলপ চলাই চাওঁ কেনেকুৱা লাগে কওঁ তেতিয়া আপোনালোকৰ অলপ কামত আহিব এক্সপিৰিয়েঞ্চটো কেনে যে ল'ব পাৰি নে নোৱাৰি তেতিয়া আপোনালোকৰ কামত আহিব বুলি মই ভাবোঁ সেইকাৰণে মই আজি ভিডিঅ'টো বনাইছোঁ আজি একমাহ একৈছ দিনৰ তাৰপিছত মই ভিডিঅ'টো বনাইছোঁ এতিয়া মই আপোনালোকক মোৰ এক্সপিৰিয়েঞ্চটো গোটেইখিনি ক'ম গাড়ীখন লৈ মোৰ চলাই কেনেকুৱা লাগিছে কেনেকুৱা পাৰফৰ্মেঞ্চ গোটেইখিনি ক'ম ফাৰ্ষ্ট মই এক্সপিৰিয়েঞ্চটো কোৱাৰ আগে আগে আপোনালোকক ফিচাৰ্ছবিলাক দেখাইছোঁ তো কি কি ফিচাৰ্ছ আছে ইয়াতে ফাৰ্ষ্ট অডোমিটাৰটো চাওক টাইম গিয়াৰ ট্ৰিপ এফটো কি হয় মই অলপ পিছত কৈ আছোঁ ইয়াতে অডোমিটাৰত বিশেষ একো নাই ট্ৰিপ এফ এভাগে আৰু আই বুটন আছে এয়া আই বুটন তো আই বুটনত এনেকৈ ইয়াতে টিপি টিপি যো ইয়াতে তুমি চেঞ্জ কৰিব পাৰে এয়া ইয়াত ট্ৰিপ এ ট্ৰিপ বি ট্ৰিপ এফ টোটেল কিমান কিলোমিটাৰ চলোৱা গ'ল টাইম আৰু ট্ৰিপ তো এনেকৈ আই বটনৰ এনেকৈ ছেটিংছত মিলাব পাৰে আপোনালোকে তাৰপিছত এয়া চাৰ্জিং পইণ্ট তো আমি ইয়াতে গাড়ী চলাই ইয়াতে আপোনালোকে যদি মোবাইল হোল্ডাৰ লগাই তো ইয়াতে চাৰ্জ কৰি যাব পাৰে মোবাইল ইমাৰ্জেঞ্চি কামত ব্যৱহাৰ কৰিব পাৰি এনেই নকৰাই ভাল আৰু এয়া ডাবল ইণ্ডিকেটৰ অফ অন যিখিনি ইউনিক ফিচাৰ্ছ সেইখিনি ক'লোঁ কাৰণ বাকী বাইকবিলাকতো একে আপোনালোকে জানেতো সেইখিনি কৈ একো লাভ নাই তো এতিয়া মই এক্সপিৰিয়েঞ্চটো ক'ম এক্সপিৰিয়েঞ্চটোৰ পিছত এটা ট্ৰিপ এফ বুলি ইয়াতে বস্তু আছে আপোনালোকক দেখালোঁ সেইটো মই পিছত কৈ আছোঁ ফাৰ্ষ্ট যেতিয়া গাড়ীখন কিনিছিলোঁ এটা মাইলেজ আপোনালোকক ডিলাৰত সুধিলে ক'ব 30 কিলোমিটাৰমান দিব বা তাতকৈ অলপ বেছি দিব কিন্তু নিদিয়ে তো ফাৰ্ষ্ট 25 কিলোমিটাৰমান দিব যেতিয়া ফাষ্ট ছাৰ্ভিচিং নকৰালৈ ফাষ্ট ছাৰ্ভিচিং কৰাৰ পিছত আপোনালোকক মাইলেজ দিবই 35 মান দিব আৰু তো আৰু এটা কথা ক'বলৈ ওলাইছোঁ মই আপোনালোকক যদি হিৰো গ্লেমাৰ বা চাইন টিভিএছ এইবিলাক বাইক চলাই আছে তো আপোনালোকে যদি ডাইৰেক্ট সেইখনৰ পৰা আপগ্ৰেড হৈ এইখনত আহে তো প্ৰথম অৱস্থাত আপোনালোকৰ অসুবিধা হ'ব কাৰণ মাইলেজৰ কথা আছে তো আপোনালোকে জানেই মাইলেজ কিমান আৰু সেইবিলাক বাইকৰ মাইলেজ বহুত বেছি তো সেইখিনি ক'লোঁ তাৰপিছত যিবিলাকে স্কুটি চলাই ইয়াতে আহিছে যেনে মই তো স্কুটিৰ মাইলেজ কিমান হয় আপোনালোকে জানে ইমান বেছিও নহয় তো এইখনৰ লগত একে প্ৰায় একে তো এইখনৰ লগত আৰামছে এডজাষ্ট হৈ যাব সেইটো ক্ষেত্ৰত মোৰ একো অসুবিধা হোৱা নাই কিন্তু ক'লোৱে মই যিবিলাকে বেছি মাইলেজ থকা বাইক চলাই আছে তো এইখন চলাই তো অলপ ফিলটো আহিব কিন্তু মাইলেজৰ ক্ষেত্ৰত অসুবিধা হ'ব বেলেগ একো নাই বাকী বাইকখন চলাই কিবা এটা ফিল এনেকুৱা এটা ফিল লাগে বহুত ভাল লাগিছে তো আপোনালোকে যদি ল'ম বুলি ভাবিছে আপোনালোকৰ যদি বাজেট মিলে গোটেইখিনি ল'ব পাৰে মই ফিচাৰ্ছখিনি ইউনিক ফিচাৰ্ছখিনি কৈছোঁ বাকী গোটেইখিনিতো আপোনালোকে জানেই একেই হয় বেলেগ বাইকৰ লগতে বাকী চলাই যিটো কণ্ট্ৰল হয় কণ্ট্ৰলটো মজা আছে পিক আপ মজা আছে বাকী আপোনালোকে যদি মেট্ৰ'টো যায় আৰামছে কণ্ট্ৰল কৰিব পাৰিব ধুনীয়া আৰু পিক আপ ভাল আৰু জাগাতে ৰাখি দিব পাৰিব
বেলেগ একো প্ৰব্লেম নাই। তো এই একমাহ বিশ দিন চলাই মই এইখিনি গম পালোঁ, এইখিনি আপোনালোকক কৈ দিলোঁ। আকৌ যদি পিছত মই কিবা নতুন প্ৰব্লেমে পাওঁ বা আৰু বেছি কিবা বেলেগ ফিচাৰ্ছ পাওঁ তো আপোনালোকক নিশ্চয় জনাম। তো সেইকাৰণে ভিডিঅ'টো যদি ভাল লাগিছে প্লিজ লাইক কৰিব, কমেণ্ট কৰিব আৰু কেনেকুৱা পালে জনাব, বাইকখনৰ লগত মিলিছেনে নাই সেইটোও জনাব আৰু ৰিভিউটো কেনেকুৱা লাগিল। মই ইমানো বেছি হাই লেভেলৰ ৰিভিউ দিয়া নাই কাৰণ যাতে সহজকৈ বুজিব পাৰে, আপোনালোকে সহজকৈ বুজি সহজকৈ যে ল'ব পাৰে বা ল'ব নে নল'ব সেইটো ভাবিব পাৰে। চইচ বেলেগ বেলেগ আপোনাৰ, মোৰ হয়তো এইখন মোৰ কাৰণে বেষ্ট এতিয়া, তো আপোনালোকৰ বেলেগো হ'ব পাৰে। তো যদি আপোনালোকৰ ভাল লাগে আপোনালোকে চাব পাৰে, লয় নলয় পিছৰ কথাটো চাব পাৰে। তো এইখিনিয়ে আৰু, যদি ভিডিঅ'টো ভাল লাগিছে প্লিজ লাইক কৰক, কমেণ্ট কৰক আৰু ভিডিঅ' লৈ বাই বাই।